এয়া মোৰ হাতত এখন বিবৃতি এই বিবৃতিখন আহিছে সংযুক্ত মুক্তিবাহিনী অসমৰ নামত সংযুক্ত মুক্তিবাহিনী অসম আলফাৰ নামত প্ৰেৰণ কৰা এটা বিবৃতি মোৰ পিছপিনেও এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে এই বিবৃতিটো আৰু এই বিবৃতিটো প্ৰেৰণ কৰা হৈছে সংযুক্ত মুক্তি বাহিনী অসমৰ নামত কালিৰ ঐতিহাসিক চুক্তি স্বাক্ষৰ কৰাৰ পিছত সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা হৈছে এটা ৰহস্যজনক বিবৃতি ৰহস্যজনক এইকাৰণেই যে এই বিবৃতিটোত কাৰো স্বাক্ষৰ নাই অৰ্থাৎ স্বাক্ষৰবিহীন এখন বিবৃতি প্ৰদান কৰা হৈছে আলফাৰ নামত সংবাদ মাধ্যমলৈ এই বিবৃতি প্ৰেৰণ কৰা হৈছে স্বাক্ষৰবিহীন এই বিবৃতিক লৈ এই মুহূৰ্তত যথেষ্ট চৰ্চা যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আচলতে কোনে প্ৰেৰণ কৰিলে এই বিবৃতি এয়া আলফা স্বাধীনৰ বিবৃতি নে আন কোনো ভুৱা গোটৰ এই বিবৃতি যি বিভ্ৰান্তিক লৈ এই যি বিবৃতিক লৈ এক প্ৰকাৰ এই মুহূৰ্তত বিভ্ৰান্তিৰ সৃষ্টি হৈছে যিসময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত ষোল্লজনীয়া আলফা নেতৃত্বই ত্ৰিপাক্ষিক শান্তি চুক্তিত স্বাক্ষৰ কৰিলে আৰু তাৰপিছতে সংবাদ মাধ্যমলৈ আহিছে এই ৰহস্যজনক বিবৃতি আলফা স্বাধীনৰ বিবৃতি নে এয়া আন কাৰোবাৰ বিবৃতি সেই কথা কিন্তু এতিয়াও নিশ্চিত হোৱা নাই এতিয়াও স্পষ্ট হোৱা নাই কাৰণ ইয়াত কাৰোৱেই স্বাক্ষৰ নাই স্বাক্ষৰবিহীন এই বিবৃতি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা হৈছে বিবৃতিত বহুখিনি কথাই উল্লেখ কৰা হৈছে আৰু কি কি কথা উল্লেখ কৰা হৈছে সেই বিষয়ে জনাবলৈ এই মুহূৰ্তত মই লাইভত আহিছোঁ আপোনালোকৰ সন্মুখলৈ নিউজ এইটিন অসম নৰ্থ ইষ্টত ডিজিটেল লাইভলৈ মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু জনাব বিচাৰিম এই যি ৰহস্যজনক বিবৃতি এই ৰহস্যজনক বিবৃতিত কি কি কথা দৰাচলতে উল্লেখ কৰা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ কথা ইয়াত উল্লেখ কৰা হৈছে আপোনালোকে টিভি মোৰ বা মোৰ মোৰ কাষত আপোনালোকে প্ৰত্যক্ষ কৰিছে সেই বিবৃতিখন য'ত বিবৃতিখনত আপুনি প্ৰত্যক্ষ কৰিছে কিছুমান বিশেষ কিছুমান বিশেষ বাক্য য'ত উল্লেখ কৰা হৈছে যে কালি সংযুক্ত মুক্তি বাহিনী অসম আৰু ভাৰত অসম চৰকাৰৰ মাজত হোৱা অৰ্থনৈতিক ত্ৰিপাক্ষিক চুক্তিৰ ওপৰত দৃষ্টি ৰাখি আমি সংযুক্ত মুক্তি বাহিনী অসমৰ সংগ্ৰামী সেনানীসকলে কলিয়াবৰত এখন গোপন বৈঠক অনুষ্ঠিত কৰিছোঁ বা এখন গোপন বৈঠকত মিলিত হওঁ এয়া হৈছে প্ৰথম শাৰী এই বিবৃতিৰ এয়া হৈছে প্ৰথম শাৰী আৰু প্ৰথম শাৰীতে এনেদৰে উল্লেখ কৰিছে এই ৰহস্যজনক বিবৃতিটোত আৰু সেই বৈঠকত এই সন্ধি পত্ৰক আমি সংযুক্ত মুক্তিবাহিনী অসমৰ সেনানীসকলে আলফা চৰকাৰৰ চুক্তি বুলি বিবেচনা কৰাৰ বিপৰীতে এয়া কেৱল চেতিয়া ৰাজখোৱা চৌধুৰী হাজৰিকা আৰু ভাৰত ৰাষ্ট্ৰৰ মাজত হোৱা অৰ্থনৈতিক বুজাবুজিৰ সন্ধি পত্ৰ বুলিহে অভিহিত কৰিছোঁ আৰু এই সন্ধিপত্ৰক আমি কোনো কাৰণতেই মান্যতা প্ৰদান কৰিব নোৱাৰি বুলি উল্লেখ কৰিছে এই বিবৃতিটোত এই ৰহস্যজনক বিবৃতিটোত আৰু উল্লেখ কৰা হৈছে আন কেতবোৰ কথা মন কৰিব চেতিয়া ৰাজখোৱা মানেই সংযুক্ত মুক্তিবাহিনী অসম নহয় তেওঁলোকে কৰা সন্ধিপত্ৰৰ বিষয়সমূহত আমি কোনো কাৰণতেই সুখানুভৱ কৰিব নোৱাৰোঁ সেয়েহে আমি গৰিষ্ঠ সংখ্যক সেনানীয়ে তেওঁলোকক বাদ দি সংযুক্ত মুক্তিবাহিনী অসম সংগঠনক জীয়াই ৰাখিবলৈ সংকল্প লৈছোঁ কিয়নো যদিও আমি সাৰ্বভৌম স্বাধীন অসমৰ বাবে সংগ্ৰাম কৰিছিলোঁ কিন্তু শীৰ্ষ নেতৃত্বৰ প্ৰদূচনাত এদিন আমি ৰাষ্ট্ৰ ব্যৱস্থাটোৰ জালত বন্দী হৈ পৰাত সাৰ্বভৌম স্বাধীন অসমৰ বিকল্প সন্ধান কৰিবলৈ বাধ্য হৈ পৰিলোঁ আনহাতে কেন্দ্ৰীয় নেতৃত্ব সংগঠনৰ সাধাৰণ সদস্যসকলৰ সৈতে কোনো ধৰণৰ আলোচনা নকৰাকৈ সন্ধি কৰিবলৈ ওলাল তথাপিও আমি আশা কৰিছিলোঁ সাৰ্বভৌম স্বাধীন অসমৰ বিকল্প হিচাপে নিম্নলিখিত বিষয়সমূহে স্থান লাভ কৰিব কি কি বিষয় সন্নিৱিষ্ট কৰা হৈছে এই বিষয়সমূহো ইয়াত উল্লেখ কৰা হৈছে নিম্নলোখিত বিষয়সমূহ স্থান লাভ কৰিব বুলি আশা প্ৰকাশ কৰাৰ কথা উল্লেখ কৰি তাত কেইবাটাও কথা উল্লেখ কৰিছে আৰু এই বিষয়সমূহ মোৰ হাতত আছে মই আপোনালোকক পঢ়ি শুনাম লাইভত এক ৰাষ্ট্ৰ দুই ব্যৱস্থাৰে অসমক পূৰ্ণাংগৰূপে স্বায়ত্তশাসিত প্ৰদেশ হিচাপে প্ৰতিষ্ঠা কৰা য'ত অসমে পৃথক সংবিধান কেৱল আন্তঃৰাষ্ট্ৰীয় সীমাৰ ক্ষেত্ৰত ভাৰতীয় সংবিধান আৰু আইন আংশিকভাৱে প্ৰযোজ্য হ'ব পতাকা আৰু আইনেৰে তাৰ সুকীয়া পৰিচয় দাঙি ধৰিব অৰ্থাৎ অসমত পৃথক সংবিধান পৃথক পতাকা আৰু পৃথক আইনেৰে সুকীয়া পৰিচয় দাঙি ধৰিব এয়া প্ৰথমটো চৰ্ত দ্বিতীয়টো কথা অসমৰ বাবে পৃথক ৰাজনৈতিক ব্যৱস্থা প্ৰচলন কৰা যি ব্যৱস্থাই অসমৰ জনগণক নিজে শাসক নিজে নিজক শাসন কৰাৰ সুবিধা প্ৰদান কৰিব অসমৰ বাবে পৃথক মুদ্ৰা প্ৰচলনেৰে পৃথক অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰচলন কৰা অসমৰ মাটি পানী আৰু বায়ুৰ ওপৰত অসমৰ অধিকাৰ প্ৰতিষ্ঠা কৰা ইয়াৰ দ্বাৰা অসমৰ ভূগৰ্ভস্থ বহিভাগত অৱস্থিত সম্পদৰ ওপৰত অসমৰ কৰ্তৃত্ব থাকিব আৰু উঙ অৰ্থাৎ পাঁচ নম্বৰ কথাটো হ'ল অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক সামাজিক আৰু ধৰ্মীয় পৰিচয়ক সুৰক্ষা প্ৰদান কৰা উল্লেখ কৰিছে যে কেন্দ্ৰীয় নেতৃত্বই সংগঠনৰ সাধাৰণ সদস্যসকলৰ সৈতে কোনো ধৰণৰ আলোচনা নকৰাকৈ সন্ধি কৰিলে তথাপিও আশা কৰিছিলোঁ যে সাৰ্বভৌম স্বাধীন অসমৰ বিকল্প হিচাপে এই বিষয়সমূহ তাত অন্তৰ্ভুক্ত কৰা হ'ব যি পাঁচটা বিষয় এই মুহূৰ্তত মই আপোনালোকক পঢ়ি শুনালোঁ কিন্তু চেতিয়া ৰাজখোৱা আৰু ভাৰত ৰাষ্ট্ৰৰ মাজত সম্পন্ন হোৱা সন্ধি পত্ৰত উল্লেখিত বিষয়সমূহৰ কোনো এটাই স্থান নাপালে বুলিও এই বিবৃতিটোত উল্লেখ কৰিছে যি পাঁচটা কৰপৰা উঙলৈ যি পাঁচটা বিষয় সন্নিৱিষ্ট কৰা হ'ল এই সন্ধি পত্ৰত এই পাঁচটা বিষয় উল্লেখ কৰা নহ'ল বা অন্তৰ্ভুক্ত নহ'ল সন্নিৱিষ্ট নহ'ল শান্তি চুক্তিত এই কথা বিবৃতিটোত উল্লেখ কৰিছে উল্লেখিত বিষয়সমূহ স্থান নাপালে এই শান্তি চুক্তিত তেওঁলোকে কেৱল কেইটামান টকাৰ বিনিময়ত আমাৰ হাজাৰ হাজাৰ সতীৰ্থৰ ত্যাগক বিক্ৰী কৰাৰো অভিযোগ উত্থাপন কৰিছে এই স্বাক্ষৰবিহীন বিবৃতিত এইখিনি টকাৰ বাবে আমি প্ৰত্যেকেই আমাৰ জীৱন যৌৱনবোৰ জলাঞ্জলি দিয়া নাছিলোঁ বুলিও এইখনত উল্লেখ কৰা হৈছে ৰহস্যজনক বিবৃতিত উল্লেখ কৰা হৈছে এই কথা লগতে উল্লেখ কৰিছে যে অহা কিছুদিনৰ ভিতৰত হয়তো অৰবিন্দ ৰাজখোৱাই তেওঁৰ অনুগা অনুগামীসকলৰ গোটটো ভংগ কৰাৰ আনুষ্ঠানিক প্ৰক্ৰিয়াও আৰম্ভ কৰিব তেওঁৰ সেই আলফা গোটৰ বাহিৰত আমি গৰিষ্ঠ সংখ্যকে অৱস্থান গ্ৰহণ কৰিবলৈ বাধ্য হৈছোঁ শেষত আমাৰ পৰৱৰ্তী কাৰ্যসূচীৰ বিষয়ে আপোনাৰ মাধ্যমৰ যোগেদি অসমৰ খিলঞ্জীয়া জনগণক অৱগত কৰা হ'ব বুলি ধন্যবাদ জনাই জয় আই অসম লিখিছে কিন্তু কাৰো স্বাক্ষৰ নাই এই বিবৃতিটোত সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এই বিবৃতিত কাৰো স্বাক্ষৰ নোহোৱাকৈ প্ৰেৰণ কৰা বিবৃতি য'ত কলিয়াবোৰৰ এখন গোপন বৈঠকত মিলিত হৈছে কালি সম্পন্ন হোৱা সন্ধি পত্ৰক লৈ কিছু আক্ষেপ প্ৰকাশ কৰি এই বিবৃতিটো প্ৰদান কৰিছে লগতে এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে আলফা চৰকাৰৰ চুক্তি বুলি বিবেচনা কৰিব নোৱাৰি এই চুক্তিক তাৰ বিপৰীতে এয়া কেৱল চেতিয়া ৰাজখোৱা চৌধুৰী হাজৰিকা আৰু ভাৰত ৰাষ্ট্ৰৰ মাজত হোৱা অৰ্থনৈতিক বুজাবুজিৰ সন্ধি পত্ৰ বুলি অভিহিত কৰিছে কলিয়াবৰত গোপনে অনুষ্ঠিত হোৱা এই বৈঠকত আৰু তাৰ লগতে যে চেতিয়া ৰাজখোৱা মানে সংযুক্ত মুক্তি বাহিনী অসম নহয় বুলিও উল্লেখ কৰিছে এই বিবৃতিখনত গতিকে এই বিবৃ বিবৃতিক লৈ স্বাভাৱিকতে এতিয়া বিভ্ৰান্তি হৈছে এই বিবৃতি কোনে দৰাচলতে পঠালে স্বাক্ষৰ কিয় কৰা নহ'ল নে স্বাক্ষৰ কৰিবলৈ পাহৰিলে সঁচাকৈ এয়া আনটো গোট পাহাৰৰ আন এটা মূৰত ৰৈ যোৱা সেই ৰণোৱাৰ যি পৰেশ বৰুৱা গোট যি আলফা স্বাধীনৰ গোট এই গোটেই প্ৰেৰণ কৰা বিবৃতি নে আন কোনো ৰহস্যজনক গোটেই প্ৰেৰণ কৰা বিবৃতি কোনোবা ভুৱা আলফাৰ কোনো ভুৱা গোটেই এই বিবৃতি প্ৰেৰণ কৰি বিভ্ৰান্তি কৰাৰ চেষ্টা চলাইছে নেকি এনেকুৱা ধৰণৰ এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে কাৰণ এয়া স্বাক্ষৰবিহীন এখন বিবৃতি চুক্তিৰ পাছতে এই ৰহস্যজনক বিবৃতিয়ে পুনৰ ৰহস্যৰ সৃষ্টি কৰিছে সমগ্ৰ বিষয়টোত আলফাৰ নামত সংযুক্ত মুক্তি বাহিনী অসমৰ নামত সংবাদ মাধ্যমলৈ এই বিবৃতি প্ৰেৰণ কৰা হৈছে আলফা চৰকাৰৰ চুক্তিক মান্যতা নিদিয়াৰ ঘোষণা কৰা হৈছে এই বিবৃতিৰ জৰিয়তে ৰাজখোৱা চিয়া মানেই আলফা নহয় স্বাক্ষৰবিহীন এয়া সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা এখন বিবৃতিক লৈ এই মুহূৰ্তত যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে কেন্দ্ৰীয় নেতৃত্বই সাধাৰণ সদস্যৰে কোনো আলোচনা কৰা নাই সন্ধিপত্ৰৰ বিষয়সমূহ কোনো কাৰণতেই সুখানুভৱ কৰিব নোৱাৰোঁ বুলিও এই বিবৃতিটোত উল্লেখ কৰা হৈছে গৰিষ্ঠ সংখ্যক সেনানীয়ে তেওঁলোকক বাদ দিম সংযুক্ত মুক্তিবাহিনী অসম জীয়াই ৰখাৰ সিদ্ধান্ত লোৱা বুলি ধন্যবাদ দি জয় আই অসম লিখি এই বিবৃতি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে এক ৰহস্যজনক শক্তিয়ে গতিকে কোন এই শক্তি সঁচাকৈ আলফা স্বাধীনৰ বিবৃতি নে আন কিবা সেয়া হয়তো পৰৱৰ্তী সময়ত স্পষ্ট হৈ পৰিব শেহতীয়াকৈ যি চুক্তি স্বাক্ষৰ হ'ল এই চুক্তিক লৈ এনেদৰে ক্ষুভ আক্ষেপ ভৰা এখন বিবৃতি প্ৰেৰণ কৰি কৈছে যে ৰাজখোৱা চেতিয়া মানেই আলফা নহয় গৰিষ্ঠ সংখ্যক সেনানীয়ে তেওঁলোকক বাদ দিম বুলি হুংকাৰ দি সংযুক্ত মুক্তি বাহিনী অসম জীয়াই ৰখাৰ সিদ্ধান্ত লৈছোঁ জীয়াই ৰখাৰ পন লৈছোঁ বুলি এই বিবৃতিত উল্লেখ কৰিলে কোনো ৰহস্যজনক এটা গোটে চুক্তিৰ পাছত এই ৰহস্যজনক বিবৃতিক লৈ এতিয়া সৃষ্টি হৈছে নানান কৌতুহল তথা প্ৰশ্নৰ পৰৱৰ্তী সময়ত কোনে এই বিবৃতি প্ৰেৰণ কৰিলে তাৰ স্পষ্ট তথ্য আমাৰ হাতত আহিলে আপোনালোকলৈ আগবঢ়াম ধন্যবাদ জনাইছোঁ লাইভত অংশগ্ৰহণ কৰাৰ কাৰণে Namaskar.